নমস্কার, মই মজিত ৰ আপোনালোকে সাবলম্ব কৰিছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, যদি আপোনালোকৰ ভাৰতবৰ্ষৰ যিকোনো এটা বেংকত একাউণ্ট আছে, যেনেকুৱা ধৰক ষ্টেট বেংক অফ ইণ্ডিয়া বা HDFC বা ICICI বা ইউকো বেংক বা চেণ্ট্ৰেল বেংক, যিকোনো বেংকত যদি আপোনাৰ এটা একাউণ্ট আছে, সেইটো ছেভিংছে হওক বা জিৰ' বেলেঞ্চে হওক বা কাৰেণ্টে হওক, তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টো আপোনাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ। কিয়নো আজিৰ পৰা বেংকৰ নিয়ম সলনি হ'বলৈ গৈ আছে বা আজিৰ পৰা বেংকসমূহৰ নিয়ম সলনি হৈছে। বেংকসমূহৰ আজিৰ পৰা কি নিয়ম সলনি হৈছে, আপুনি কেনেকৈ ইয়াৰ সুবিধা লাভ কৰিব, আজি মই আপোনালোকক এইটো ভিডিঅ'টো সবিশেষ জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল, আপোনালোকৰ কাৰ কোনটো বেংকত একাউণ্ট আছে, আপোনালোকে সকলোৱে ভিডিঅ'টোৰ দ্বাৰা লাইক কৰি আপোনালোকৰ বেংকৰ নামটো কমেণ্ট বক্সত লিখি দিয়ক, যাতে আপোনালোকৰ বেংকৰ কিবা ইনফৰ্মেশ্যনৰ লগে লগে আপোনালোকক মই আগতীয়াকৈ জনাই দিব পাৰোঁ। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেন্তে এতিয়া ছাবস্ক্রাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। আজিৰে পৰা কাৰ্যকৰী হোৱাকৈ অসমৰ সকলো বেংকৰ নিয়ম সলনি কৰা হৈছে। অসমত ষ্টেট বেংককে ধৰি সকলো বেংকৰ কামৰ সময়সূচী সলনি কৰা হৈছে। আজিৰে পৰা কাৰ্যকৰী হোৱাকৈ অহা 5 জুনলৈকে এই সময়সূচী সলনি কৰা হৈছে। পুৱা 10 বজাৰ পৰিৱৰ্তে 9 বজাৰ পৰা আৰম্ভ হ'ব বেংকৰ লেনদেন। একেদিন পুৱা 9 বজাৰ পৰা দুপৰীয়া 1 বজালৈকে চলিব বেংকৰ কাম কাজ। এই সময়ছোৱাত বেংকসমূহত টকা জমা কৰা, উলিওৱা, চেক ক্লিয়াৰ আদি কাম সম্পাদিত হ'ব। আংশিক লকডাউনৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰৰ সৈতে আলোচনা কৰি ষ্টেট লেভেল বেংকাৰ্ছ কমিটিয়ে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে, আজিৰে পৰা কাৰ্যকৰী হোৱাকৈ নতুন নিয়ম আৰম্ভ হৈছে। পুৱা 10 বজাৰ পৰিৱৰ্তে এতিয়াৰ পৰা পুৱা 9 বজাতে বেংকৰ কাম কাজ আৰম্ভ হ'ব, বা আপুনি পুৱা 9 বজাৰ পৰাই বেংকত লেনদেন কৰিব পাৰিব।